তুমি আহিবা বুলি আকুলতাৰে বাট চাই থাকোঁ। লক্ষ্য মাথো তুমি আহিবা, মনৰ ব্যাস আঁতৰাবা। হেঁপাহৰ দলিচাত বহি কোমল হাতেৰে আদৰিম তোমাক, মনৰ পাত্ৰ নভৰালৈকে। সম্পূৰ্ণতাৰ প্ৰাপ্তিৰ লগে লগে তোমাক চিঞৰিম, আহা, বহু সময় হ'ল, এই সময় নাথাকে আৰু ৰৈ। হুমুনিয়া কাঢ়ি ওলাই যাম, পদূলিৰ মুখত ৰৈ মনৰ পাত্ৰটি সুবুৰিয়াই চাম। পিয়াহৰ পানী টুপি মৰমৰ বুকুচাত আঁকোৱালি ল'ম। হেঁপাহৰ নদীখন শুকাই গ'ল, কিমান আৰু বাট চাম। আজি তুমি আহিলা, ভালেই কৰিলা। লগৰজনক মাতি তোমাক আদৰণি জনাম। ই মোৰ সপোন নহয়, বাস্তৱৰ ৰেঙনি। আকুল মনটিক কেনেকৈ বুজাওঁ, তুমি মোৰ আপোন বুলি। উদুলি মুদুলি মনটো চোৱা, খিৰিকী খুলি কেনেকৈ মেলিছে ঢাপলি। উন্মাদ মনে আজি নুবুজে বুজনি। তুমি অহাৰ বাতৰি পাই ফুলিছে মাধৈ মালতী আৰু তগৰ জপি। কাঁইটীয়া গোলাপৰ কলিতে কেনেকৈ পাহি মেলিছে। সন্ধ্যাৰ বুকুত সৰিয়হৰ হালধীয়া বোলে কেনেকৈ তৰাৰ লগত কথা পাতিছে। আজি তুমি নাই, সন্ধ্যাৰ শেৱালিৰ সুবাসো নাই। আছে মাথো নিৰ্জনতা, জিলিজনী চিৰিচিয়াই যোৱাৰ হৃদয় স্পৰ্শীৰ শব্দ। মনতেই আজি তাকেই